নিশ্চয়কৈ নীলোৎপল চাওক, ইতিমধ্যে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সহ ছজনকৈ মন্ত্ৰী ইতিমধ্যে হোটেল ৰেডিছন বুলুত প্ৰৱেশ কৰিছে আৰু তেওঁলোকে পোনপ্ৰথমে একনাথ সিন্ধে মহাৰাষ্ট্ৰৰ মুখ্যমন্ত্ৰী একনাথ সিন্ধেৰ সৈতে এখন বৈঠকত মিলিত হ'ব। তাৰ সমান্তৰালভাৱে যিসকল মন্ত্ৰী বিধায়ক আহিছে তেওঁ একনাথ সিন্ধেৰ লগত সেই মন্ত্ৰী বিধায়কসকল থাকিব আৰু অসমৰ ছজনকৈ মন্ত্ৰী মুখ্যমন্ত্ৰীসহ পোনপ্ৰথমে ইয়াত প্ৰৱেশ কৰিছিল অসমৰ ৰঞ্জিত দাস, তাৰপিছতে এই মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু তাৰপিছতেই একাধিক্ৰমে চন্দ্ৰমোহন পাটোৱাৰী, ইউ জি ব্ৰহ্ম, কেশৱ মহন্ত আৰু একেবাৰে শেষত সপত্নীক জয়ন্ত মল্ল বৰুৱা উপস্থিত হৈছে। আৰু এই মুহূৰ্তত মই পৰিৱেশটো যিহেতু দেখুৱাই আছোঁ, সম্পূৰ্ণ কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তুলিছে যিহেতু অসমৰ মুখ্যমন্ত্ৰীৰ সৈতে কেইবাগৰাকীও মন্ত্ৰী আছে, তাৰ সমান্তৰালভাৱে একনাথ সিন্ধে আছে আৰু তেওঁলোকে পোনপ্ৰথমে তেওঁলোকে এখন বৈঠকত মিলিত হ'ব। বৈঠকত হয়তো অসমৰ পৰা আদি কৰি মহাৰাষ্ট্ৰৰ বিভিন্ন আচলতে ৰাজনৈতিক কেইবাটাও গুৰুত্বপূৰ্ণ আলোচনা তেওঁলোকৰ আলোচনা হ'ব আৰু তাৰ সমান্তৰালভাৱে তেওঁলোকে যদিও সেই কথা মন্তব্য কি বিষয় স্থান পাব সেই মন্তব্য প্ৰদান কৰা নাই, কিন্তু যিগৰাকী আমি সন্ধ্যা সময়ৰ পূৰ্বে আচলতে যিগৰাকী শিৱসেনাৰ মহাৰাষ্ট্ৰৰ শিৱসেনাৰ এগৰাকী মুখপাত্ৰ তেওঁ ভাষ্য শুনালোঁ, তেওঁ ইতিমধ্যে উল্লেখ কৰিছে যে তেওঁলোকে কিছু আলোচনাত মিলিত হ'ব। তাৰ সমান্তৰালভাৱে অসমত তেওঁলোকে যিহেতু একনাথ সিন্ধে মুখ্যমন্ত্ৰী হোৱাৰ পিছত অসমত প্ৰথমবাৰৰ বাবে আহিছে আৰু প্ৰথমত অসমত উপস্থিত হৈ তেওঁ পোনপ্ৰথমে মুখ্যমন্ত্ৰীয়ে মতাৰ কথা কৈছে আৰু মতাৰ পিছতে তেওঁ আহি অসমলৈ আহিছে আৰু অসমলৈ আহি তেওঁ মুখ্যমন্ত্ৰীক কৃতজ্ঞতা জ্ঞাপন কৰিব আৰু কৃতজ্ঞতা জ্ঞাপন কৰাৰ লগতে তেওঁ যিহেতু ইয়াৰ পূৰ্বেও তেওঁ কামাখ্যা মন্দিৰ দৰ্শন কৰিছিল আৰু কামাখ্যা মন্দিৰত তেওঁ উপস্থিত হৈছিল আৰু তেওঁ মা কামাখ্যাৰ দৰ্শন কৰাৰ পিছত তেওঁ আচলতে মন্তব্য প্ৰদান কৰিছিল যে পুনৰবাৰ আহিব, তেতিয়া তেওঁ যেতিয়া যিগৰাকী মহাৰাষ্ট্ৰৰ তেতিয়াৰ মুখ্যমন্ত্ৰী উদ্ধৱ ঠাকৰেক যেতিয়া ক্ষমতাচ্যুত কৰিব পাৰিব বা গাদী যদি দখল কৰিব পাৰে একনাথ সিন্ধে পুনৰবাৰ তেওঁ মা কামাখ্যা দৰ্শন কৰিবলৈ আহিব বুলি তেওঁ মন্তব্য প্ৰদান কৰিছিল। সেয়ে মুখ্যমন্ত্ৰী হোৱাৰ পিছত তেওঁ পুনৰবাৰ অসমত উপস্থিত হৈছে আৰু অসমত উপস্থিত হৈ তেওঁ পোনপ্ৰথমেই মা কামাখ্যাৰ আশীষ গ্ৰহণ কৰিছে আৰু কালি আজি নিশাৰ ভাগতো তেওঁ যিহেতু অসমৰ মুখ্যমন্ত্ৰীসহ কেইবাগৰাকীও মন্ত্ৰী প্ৰৱেশ কৰিছে, তেওঁলোকৰ সৈতে হয়তো বিভিন্ন বিষয়ৰ ওপৰত মহাৰাষ্ট্ৰই হওক বা অসমৰে হওক বিভিন্ন ৰাজনৈতিক প্ৰেক্ষাপটৰ বিভিন্ন আলোচনা ইয়াত স্থান পাব। তাৰ সমান্তৰালভাৱে তেওঁ কালি পুৱাৰ ভাগত এই আলোচনাৰ পিছত তেওঁলোকে নৈশ আহাৰ গ্ৰহণ কৰিব আৰু নৈশ আহাৰ গ্ৰহণ কৰাৰ পিছত কালি পুৱাৰ ভাগত তেওঁলোকে একনাথ সিন্ধেসহ যিসকল মন্ত্ৰী বিধায়ক আছে কালি নিশা পুৱাৰ ভাগত তেওঁলোকে পুনৰ মা কামাখ্যাৰ আশীষ ল'ব আৰু মা কামাখ্যাৰ কালি পুৱাৰ ভাগত তেওঁলোকে আৰতি কৰিব। আৰতি কৰাৰ পিছত তেওঁলোকে পুনৰ মহাৰাষ্ট্ৰলৈ ৰাওনা হ'ব আৰু এই মুহূৰ্তত আমি জনাই আছোঁ যিহেতু হোটেল ৰেডিছন বুলুৰ পৰা যিহেতু পৰিৱেশটো আমি দেখুৱাই আছোঁ আৰু এই ইতিমধ্যে অসমৰ কেইবাগৰাকীও মন্ত্ৰীয়ে প্ৰৱেশ কৰিছে আৰু কেইবাগৰাকীও হয়তো মন্ত্ৰীয়ে প্ৰৱেশ কৰিব আৰু তাত তেওঁলোকৰ নৈশ আহাৰ গ্ৰহণ কৰিব আৰু সম্পূৰ্ণ এই নৈশ আহাৰ আয়োজন কৰিছে একনাথ সিন্ধেসহ যিসকল মন্ত্ৰী বিধায়ক আহিছে তেওঁলোকে আয়োজন কৰিছে আৰু তেওঁলোকৰ এই নৈশ আহাৰত অসমৰ মুখ্যমন্ত্ৰীকে আদি কৰি কেইবাগৰাকীও মন্ত্ৰী উপস্থিত যিহেতু আছে আৰু তেওঁলোকৰ সৈতে আৰু যদিও তেওঁলোকে কি বিষয়ত আলোচনা হ'ব বা কি সেই তেওঁলোকৰ বৈঠকত কি কি বিষয়ে আলোচনা হ'ব সেই কথা যদিও মন্তব্য প্ৰদান কৰা নাই, কিন্তু তেওঁলোকৰ ভিতৰুৱা খবৰ অনুসৰি আচলতে তেওঁলোকে যদিও আমাক সংবাদ মাধ্যমত জনাব বিচৰা নাই, তেওঁলোকে কেৱল কৈছে যে মুখ্যমন্ত্ৰীৰ সৈতে মুখ্যমন্ত্ৰীগৰাকীয়ে কৃতজ্ঞতা জ্ঞাপন কৰিব আহিছে আৰু কৃতজ্ঞতা জ্ঞাপন কৰাৰ লগতে মা কামাখ্যাৰ আশীষ গ্ৰহণ কৰিব আহিছে আৰু তাৰ সমান্তৰালভাৱে তেওঁলোকে কিছু মুখ্যমন্ত্ৰীগৰাকীৰ সৈতে পৰিয়ালৰ সৈতে বা একনাথ সিন্ধে পৰিয়াল বা অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ পৰিয়ালৰ সৈতে তেওঁলোকৰ এটা সুন্দৰ এটা তেওঁলোকৰ এটা পৰিয়াল কেন্দ্ৰিক আচলতে তেওঁলোকৰ আলোচনা হ'ব তেনেকৈ বিভিন্ন ধৰণৰ তেওঁ মন্তব্য প্ৰদান কৰিছে আৰু তেনেক্ষেত্ৰত আৰু এই মুহূৰ্তত আৰু কিছু সময়ৰ পিছতে তেওঁলোকে আহাৰ গ্ৰহণ কৰি মুখ্যমন্ত্ৰীগৰাকী যেতিয়া ওলাই আহিব আৰু ওলাই অহাৰ পিছত হয়তো আমি মন্তব্য ল'বলৈ চেষ্টা কৰিম যদি মন্তব্য প্ৰদান কৰে সেই তেওঁলোকৰ বৈঠকত কি আলোচনা কৰা হ'ল সেই বিষয়ে আমি জানিবলৈ চেষ্টা কৰিম, যদি মন্তব্য প্ৰদান কৰে আমি সেই বিষয়ে আমি পৰৱৰ্তী সময়ত যিহেতু প্ৰবাল যিহেতু নৈশ ভোজৰ আয়োজন কৰিছে, নৈশ ভোজলৈ ইতিমধ্যে মুখ্যমন্ত্ৰীসহ আন কেইবাগৰাকীও মন্ত্ৰীয়ে প্ৰৱেশ কৰিছে হোটেল ৰেডিছন ব্লুত নৈশ ভোজত অংশগ্ৰহণ কৰিবলৈ। একনাথ সিন্ধেৰ উদ্যোগত যিহেতু এই নৈশ ভোজৰ আয়োজন কৰা হৈছে, একনাথ সিন্ধে অসমৰ বিজেপিৰ বিধায়ক তথা অসমৰ মন্ত্ৰীসকলক সকলোকে আমন্ত্ৰণ জনাইছে নে বাছি বাছি কেইজন মানুহে আমন্ত্ৰণ জনাইছে?
ইতিমধ্যে আমি কোনো বিধায়কক যোৱা দেখিবলৈ পোৱা নাই বা বিধায়ক প্ৰৱেশ কৰা নাই ভিতৰ ভাগত কেৱল মন্ত্ৰী মুখ্যমন্ত্ৰী আছে আৰু তাৰ সমান্তৰালভাৱে মন্ত্ৰীসকলে আছে যেতিয়া মই ইতিমধ্যে উল্লেখ কৰিছোঁ ডক্টৰ ৰনুজ পেগু আছে কেশৱ মহন্ত আছে ইউজি ব্ৰহ্ম তাৰ সমান্তৰালভাৱে সহপত্নীক জয়ন্ত মল্ল বৰুৱা আৰু চন্দ্ৰমোহন পাটোৱাৰী প্ৰৱেশ কৰিছে কিন্তু এতিয়ালৈকে কোনো বিধায়কে প্ৰৱেশ কৰা নাই কেৱল মন্ত্ৰীসকলে আছে মন্ত্ৰীসকলকে যিহেতু আমি ভিতৰ ভাগত প্ৰৱেশ কৰা দেখিছোঁ তেনে ক্ষেত্ৰত হয়তো মন্ত্ৰীসকলকে তেওঁ নিমন্ত্ৰণ জনাইছে আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।